নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকলৈ লৈ আহিছোঁ এনেকুৱা এটা ভিডিঅ' যিটো ভিডিঅ' বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালী বা যিসকল ছাত্ৰ ছাত্ৰী আছে সেইসকলৰ বাবে অতি গুৰুত্বপূৰ্ণ, আৰু যিসকলে এই বিষয়ে নাজানে সেইসকলৰ বাবেও এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। আমাৰ ভিডিঅ'টোৰ মূল বিষয়বস্তু হৈছে যে অসমৰ কোনখন জিলা কিমান চনত গঠন কৰা হৈছিল আৰম্ভণিৰ পৰা আজিলৈকে, মানে আমাৰ অসমত যি অসম যিখন ৰাজ্য আছে এই ৰাজ্যখনৰ যিবিলাক জিলা আছে সেই জিলাখিনি কোনখন জিলা কিমান চনত গঠিত হৈছিলে গঠন কৰা হৈছিলে আৰম্ভণিৰ পৰা আজিলৈকে, সেই বিষয়ে আমি আমাৰ এই ভিডিঅ'টোত বিতংকৈ আলোচনা কৰিম। কোনখন জিলা কিমান চনত গঠন হৈছিল, যেনেকৈ ধৰি লওক আপোনালোকে নগাঁও, মৰিগাঁও, হোজাই, কাৰ্বি আংলং, গোলাঘাট, যোৰহাট, শোণিতপুৰ, দৰং, বৰপেটা, নলবাৰী, এই যিবিলাক জিলা আছে সেই জিলাসমূহ কিমান চনত গঠন কৰা হৈছিলে, কোনখন জিলা কিমান চনত গঠন কৰা হৈছিল সেই বিষয়ে আমি আমাৰ ভিডিঅ'টোত আলোচনা কৰি আছোঁ। তো বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দ্বাৰা এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ, যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাছিলে, মোৰ এই ডিজিটেল লাইফ ডিএল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰক। বেল আইকনটো প্ৰেছ কৰাৰ লগে লগে আমি আমাৰ চেনেলত যেতিয়া ভিডিঅ' আপলোড কৰিম লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজি উঠিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব। তো বন্ধু বান্ধৱীসকল, বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, আজি আমাৰ ভিডিঅ'টো হৈছে যে অসমৰ কোনখন জিলা কিমান চনত গঠন কৰা হৈছিলে আৰম্ভৰ পৰা আজিলৈকে, যেতিয়া অসম ষ্টেট আছিলে আৰু ষ্টেটৰ পৰা যেতিয়া জিলাবিলাক গঠন হৈছিলে, পৰ্যায়ক্ৰমে জিলাবিলাক গঠন হৈ গৈ আছিলে, আৰু এই জিলাবিলাক কোনখন জিলা কিমান চনত গঠন কৰা হৈছিলে সেই বিষয়ে আমি আমাৰ এই ভিডিঅ'টোত আলোচনা কৰিম। আজিৰ ভিডিঅ'টো বিশেষকৈ সৰু সৰু ল'ৰা ছোৱালী আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে, আৰু যিসকল ব্যক্তিয়ে এই বিষয়ে নাজানে সেইসকল ব্যক্তিৰ বাবে আজিৰ এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ। তো বন্ধু বান্ধৱীসকল, বলক আমি আৰম্ভ কৰোঁ। প্ৰথমে হ'ল নগাঁও জিলা। বন্ধু বান্ধৱীসকল, নগাঁও জিলা গঠন কৰা হৈছিলে 1833 চনত। তাৰপিছত আহিছে লখিমপুৰ জিলা। লখিমপুৰ জিলা গঠন হৈছিলে 1838 চনত। শিৱসাগৰ জিলা গঠন হৈছিলে 1861 চনত। তাৰপিছত কাছাৰ জিলা গঠন কৰা হৈছিলে 1874 চনত। তাৰপিছত আহিছে ডিব্ৰুগড় জিলা গঠন কৰা হৈছিলে 1971 চনত। তাৰপিছত কাৰ্বি আংলং জিলা গঠন হৈছিলে 1976 চনত। তাৰপিছত আহিছে যোৰহাট জিলা গঠন কৰা হৈছিলে 1983 চনত। তাৰপিছত আহিছে গোৱালপাৰা জিলা গঠন কৰা হৈছিলে 1983 চনত। তাৰপিছত আকৌ কোকৰাঝাৰ জিলা গঠন কৰা হৈছিলে 1983 চনত। একেলগে বহুকেইখন জিলা 1983 চনত গঠন কৰা হৈছিলে। গোৱালপাৰাৰ পিছত কোকৰাঝাৰৰ পিছত করিমগঞ্জ জিলা 1983 চনত। তাৰপিছত ধুবুৰী জিলা 1983 চনত। শোণিতপুৰ জিলা 1983 চনত। বৰপেটা জিলা 1983 চনত। দৰং জিলা 1983 চনত। এই একেৰাহে বহুকেইখন জিলা এটা বছৰতে গঠন কৰা হৈছিলে, আৰু এই বছৰটো হৈছে 1983 চনত। তাৰপিছত বন্ধু বান্ধৱীসকল আহিছে গোলাঘাট জিলাখন গঠন কৰা হৈছে 1987 চনত। তাৰপিছত আহিছে হাইলাকান্দি জিলা গঠন কৰা হৈছিলে 1989 চনত। তাৰপিছত বন্ধু বান্ধৱীসকল আহিছে মৰিগাঁও জিলা গঠন হৈছিলে 1989 চনত। বঙাইগাঁও জিলা গঠন কৰা হৈছে 1989 চনত। ধেমাজি জিলা গঠন কৰা হৈছে 1989 চনত। তিনিচুকীয়া জিলা গঠন হৈছে 1989 চনত। 1989 চনতো 4-5 জিলা গঠন হৈছে। তাৰপিছত আহিছে কামৰূপ মহানগৰ জিলা গঠন কৰা হৈছে 2003 চনত। বাক্সা জিলা গঠন কৰা হৈছে 2003 চনত। ওদালগুৰি জিলা গঠন কৰা হৈছে 2004 চনত। ডিমাহাচাও জিলা গঠন কৰা হৈছে 2010 চনত। পশ্চিম কাৰ্বি আংলং জিলা গঠন কৰা হৈছে 2015 চনত। হোজাই জিলা গঠন কৰা হৈছে 2015 চনত। চৰাইদেউ জিলা গঠন কৰা হৈছে 2015 চনত। বিশ্বনাথ জিলা গঠন কৰা হৈছে 2015 চনত। এইকেইটা জিলা, এই 5টা, পশ্চিম কাৰ্বি আংলং, হোজাই, চৰাইদেউ, বিশ্বনাথ আৰু এই পাঁচটা জিলা গঠন কৰা হৈছিলে 2015 চনত, আৰু এয়া মাননীয় মুখ্যমন্ত্ৰী প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈৰ দিনত গঠন কৰা হৈছিল। তাৰপিছত মাজুলী জিলা গঠন কৰা হৈছে 2016 চনত। তাৰপিছত বজালী জিলা গঠন কৰা হৈছে 2021 চনত। আৰু একদম শেষত এই বছৰত, 2022 চনত গঠন কৰা হৈছে
তামোলপুর জিলা গঠন করা হয়েছে 2022 চনত। তো বন্ধু বান্ধবী সকল, আমি আমার এই ভিডিওটোর জৰিয়তে আপোনালোকক জনাব বিচাৰিছো বা আপোনালোকক আপোনালোকৰ কাৰণে লৈ আহিছো যে অসমৰ কোনকেইখন জিলা বা কোনখন জিলা কিমান চনত গঠন কৰা হৈছিলে, সেই জিলাখিনি আমি বিতংকৈ আপোনালোকক সন্মুখত আমি দেখুৱালো। আপোনালোকে আমাৰ এয়া স্ক্ৰীনত দেখা পাই আছে জিলাসমূহ কোনখন জিলা কিমান চনত গঠন কৰা হৈছিলে। এইটো সৰু সৰু ল'ৰা ছোৱালী আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে জানিবলগীয়া কথা। আৰু গতিকে যিমান পাৰে আপোনালোকে আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব, আমি সকলোকে অনুৰোধ জনাইছোঁ আমাৰ ভিডিঅ'টো যিমান পাৰে আপোনালোকে আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিব। আৰু ভিডিঅ'টো কেনেকৈ পালে সেই বিষয়ে আমাৰ কমেণ্ট বক্সত আহি কমেণ্টত জনাব। পাৰিলে এটা ভিডিঅ'টো এটা লাইক কৰি যাব। আৰু তাৰ শেষত আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছোঁ, যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব। তো আজিলৈ ইমানেই, থেংক ইউ, বাই বাই, লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে।